পৰখিবা সোমাইছে, পৰখিবা সোমাইছে, পৰখি ৰাতি তেনে পানীৰ মাজতে থাকিলো, আহিব নোৱাৰিলো, নাও চাওঁতে একোৱে নাই বা দুটা আছে, মানুহজন আছে, সেইবোৰ নাই, একোৱে নাই, চব খাবলৈ পাইছে বাৰু, খাইছে ঘৰ নাই, ঘৰটো ভাগি ছিঙি গ'ল, চব উঠি গ'লগে আৰু, আমি অকলে আছো, আমি ইয়াত এতিয়া 50টামান হ'ব, টকা হেৰি চব পইচা পাতিতো একোৱে নাই, ধান চান একোৱে নাই, চব নষ্ট হৈ গ'ল আৰু। পৰহি ৰাতি গধূলি প্ৰায় 8মান বজাৰ পৰা আৰম্ভ হৈছে, ৰাতি 8মান বজাৰ পৰা সোমাই প্ৰায় 2টামান বজালৈকে আমাৰ পানী ঘৰ বুৰি গ'ল, গতিকে আমি বস্তু কিছুমান উলিয়াব নোৱাৰিলোঁ, গতিকে এখন চাৰিচকীয়া গাড়ী এখন পানীৰ তলত আছে, আৰু ট্ৰেক্টৰ আছে এখন, আৰু আপোনাৰ ঘৰৰ ধান আছে, আজিকালি যিহেতু গুটি ধানৰ ভঁৰাল হ'ল, গতিকে ধান আমি মাৰি মাৰি চাং পাতি থৈছিলোঁ, আমি চাং যথেষ্ট ওখ কৰি থৈছিলোঁ, কিন্তু এতিয়া ঘৰৰ ভিতৰত একঁকাল হ'ল, একঁকাল হৈ যোৱাৰ কাৰণে এতিয়া আমাৰ চাং পুৰি গৈছে, ধান আমি পানীৰ তলত, আৰু কিছুমান বস্তু আমি ৰাতি হোৱাৰ কাৰণে উদ্ধাৰ কৰিব নোৱাৰিলোঁ, গতিকে আমাৰ বয় বস্তু কিছুমান পানীৰ তলত আছে, প্ৰায় 50টা পৰিয়াল আমাৰ ইয়াত আছে।